পাবলিসিটি মানে হস্তিয়া জনপ্রিয়তা বিচাৰিয়ে ডক্টৰ হিমন্ত বিশ্ব শর্মায় অসমত আৰম্ভ কৰিছে বাল্য বিবাহ বিৰোধী অভিযান অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায় সর্বানন্দ সোনোৱালত কৈ নিজক অধিক জনপ্রিয় কৰি ৰাখিবৰ বাবে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত ডাঙৰ ডাঙৰ হৰফেৰে নিজৰ বিষয়ে বাতৰি প্ৰচাৰ কৰিবৰ বাবে বাল্য বিবাহৰ বিৰুদ্ধে এইখন অভিযান আৰম্ভ কৰিছে অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মার টার্গেট আছিল চৰ অঞ্চলৰ মুছলমানসকল পিছে ডক্টৰ হিমন্ত বিশ্ব শর্মায় গমেই নাপালে যে উজনি অসমৰ বহু লোকৰ মাজত বাল্য বিবাহ বৰ্তমানো চলি আছে আৰু সেইবাবে কৰবাত নহয় কৰবাত ডক্টৰ হিমন্ত বিশ্ব শর্মায় মুখ থেকেচা খাইছে অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাক এইবাৰ ডাইৰেক্ট টার্গেট কৰি লৈ মন্তব্য কৰিলে জ্ঞানশ্রী বৰাই জ্ঞানশ্রী বৰা ৰাইজৰ দলৰ মুখপাত্র ৰাইজৰ দলৰ মুখপাত্র জ্ঞানশ্রী বৰাই কলে যে অসমৰ মুখ্যমন্ত্রীয়ে পাবলিসিটি বিচাৰি অসমৰ মুখ্যমন্ত্রীয়ে ৰাষ্ট্ৰীয় পৰ্যায়ৰ সংবাদ মাধ্যমত নিজৰ নাম উজলাবৰ বাবে হস্তিয়া জনপ্রিয়তা বিচাৰি অসমত আৰম্ভ কৰিছে বাল্য বিবাহ বিৰোধী অভিযানৰ লৈ আহিছো সবিশেষ পাবলিসিটির বাবে বাল্য বিবাহ বিরোধী অভিযান চলাইছে হিমন্ত বিশ্ব শর্মায় কেবল নিজৰ পাবলিসিটির বাবেই বাল্য বিবাহ বিরোধী অভিযানত নামি পড়েছে হিমন্ত বিশ্ব শর্মা ন্যাশনেল মিডিয়াত অর্থাৎ রাষ্ট্রীয় পর্যায়ের সংবাদ মাধ্যমত চর্চা লাভ করবর বাল্য বিবাহৰ নামত এই দৌড়াদৌড়ি ডক্টর হিমন্ত বিশ্ব শর্মার সর্বানন্দ সোনোৱালৰ অসম আগমনক ম্লান পেলাবৰ বাবে হিমন্ত বিশ্ব শর্মায় আরম্ভ করেছে বাল্য বিবাহ বিরোধী অভিযান G20ৰ বৈঠকৰ পৰা মিডিয়াক আঁতৰাই ৰাখি ডক্টৰ হিমন্ত বিশ্ব শর্মায় ৰচিছে এখন নতুন নাটক আৰু এই নাটকখনৰ নামেই দিয়া হৈছে বাল্য বিবাহ বিৰোধী অভিযান হিমন্ত বিশ্ব শর্মাক টার্গেট কৰি হিমন্ত বিশ্ব শর্মাৰ টার্গেটত আছিল চৰ চাপৰিত বাস কৰা মুছলমানসকল কিন্তু বাল্য বিবাহ যে উজনি অসমৰো বিভিন্ন জাতি জনজাতিৰ মাজত হয় গম পোৱা নাছিল হিমন্ত বিশ্ব শর্মায় আৰু পিছত হিমন্ত বিশ্ব শর্মায় যেতিয়া গম পালে সেই সময়তে হিমন্ত বিশ্ব শর্মায় মুখ থেকে চাখালে হিমন্ত বিশ্ব শর্মায় নাজানে বাল্য বিবাহ ৰোধৰ আইনী প্ৰক্ৰিয়া সন্দৰ্ভতো হিমন্ত বিশ্ব শর্মায় আইন সন্দৰ্ভত নাজানে আৰু সেইবাবে হিমন্ত বিশ্ব শর্মায় ভুল কৰিছে ৰাইজৰ দলৰ মুখপাত্ৰ জ্ঞানশ্রী বৰাৰ হিমন্ত বিশ্ব শর্মাক ডাইৰেক্ট এটেক পাবলিসিটির বাবে বাল্য বিবাহ বিরোধী অভিযানত নামি পড়েছে হিমন্ত বিশ্ব শর্মা রাষ্ট্রীয় পর্যায়ত নিজের বিষয়ে আলোচনা হওয়া বিচার হিমন্ত বিশ্ব শর্মায় রাষ্ট্রীয় পর্যায়ের অর্থাৎ ন্যাশনেল মিডিয়াত চর্চা লাভ করবর বাল্য বিবাহর নামত এই দৌড়াদৌড়ি বাল্য বিবাহ বিরোধী অভিযানের নামত এই দৌড়াদৌড়ি করেছে ডক্টর হিমন্ত বিশ্ব শর্মায় লগতে সর্বানন্দ সোনোৱাল যেটা আহিছিল সেই সময়ত আগমনের ম্লান পেলাবৰ বাবে হিমন্ত বিশ্ব শর্মার এই বাল্য বিরোধী অভিযানের নাটকখন G20 বৈঠকৰ পৰা মিডিয়াক আঁতৰাই রখা জনতাক আঁতৰাই রখার বাবেই হিমন্ত বিশ্ব শর্মায় ৰচিছে এই নাটকখন হিমন্ত বিশ্ব শর্মার টার্গেট আছিল চৰ চাপৰি অঞ্চলত বিশেষকৈ নামনি অসমৰ চৰ চাপৰি অঞ্চলত বাস কৰা মুছলমানসকল কিন্তু হিমন্ত বিশ্ব শর্মায় নাজানে যে উজনি অসমতো বাল্য বিবাহ অনুষ্ঠিত হয় 24 ঘণ্টাও ধৰি ৰাখিব নোৱাৰিলে 24 জন বাল্য বিবাহ সম্পন্ন কৰা লোকক মাজুলীত কিয় ধৰি ৰাখিব নোৱাৰিলে কিয় তেওঁলোকক আইনে মুকলি কৰি দিয়া হল আইনৰ দ্বাৰা মুকলি কৰি দিয়া হল এই সন্দৰ্ভত প্ৰশ্ন উত্থাপন কৰিছে এতিয়া জ্ঞানশ্রী বৰাই ৰাইজৰ দলৰ মুখপাত্ৰ জ্ঞানশ্রী বৰাৰ মন্তব্য আমাৰ সৈতে আছে আপুনি শুনি লোৱাটো দৰকাৰ তেওঁৰ মন্তব্যখিনি হৈছে মই বুজি পাইছোঁ যে হিমন্ত বিশ্ব শর্মাদেৱৰ খুব এটা নতুন চখ হৈছে তেখেতে নেশ্যনেল মিডিয়াত খুব চর্চিত ব্যক্তি হবলৈ খুব চেষ্টা কৰিছে লাহে লাহে গতি কেমেৰাৰ আগত মানে অসমতো তেখেত চর্চিত হৈ থাকে কিবা কিবি কৰি থাকে কিন্তু এনে ধৰণৰ কি কাম কৰিব যাৰ বাবে তেওঁ নেশ্যনেল মিডিয়াত চর্চিত ব্যক্তি হব নেশ্যনেল লেভেলত তেওঁৰ বিষয়ে টক শ্ব হব বিভিন্ন ইউটিউবাৰে তেওঁলোক সমালোচনা কৰিব এই কামবোৰৰ বাবে তেখেতে অদ্ভুত পাবলিসিটিৰ কাৰণে বেলেগ ধৰণৰ এটা সিদ্ধান্ত লয় সমান্তৰালভাৱে আৰু এটা কথা লক্ষ্য কৰিলোঁ G20 Y20ৰ সামিট আছিলে মিটিং আছিলে G20ৰ এই সময়ছোৱাতে কিন্তু বাল্য বিবাহৰ বিৰোধী অভিযানটো এনেদৰে চলিলে যে G20ৰ মিটিং Y20ৰ সামিট এই বস্তুবোৰ মানুহৰ দৃষ্টি আকৰ্ষণেই নকৰিলে আৰু যি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আহিছিলে গতিকে ক'ৰবাত এইটো ফিল হ'ল যে মিডিয়া এটেনশ্যনটো যাতে সৰ্বানন্দ সোণোৱাল দেৱলৈ নাযায় আৰু হিমন্ত বিশ্ব শর্মাদেৱে গ্ৰেপ কৰি থ'ব পাৰে নেশ্যনেল মিডিয়া ইণ্টাৰনেশ্যনেল মিডিয়াৰ ফ'কাছটো যাতে Y20 G20ৰ ফালে নাযায় এইটো এটা যেন চেষ্টা যেন লাগিলে এই পাব্লিচিটি ষ্টাণ্ট নহওক সঁচাসঁচিকৈ বাল্য বিবাহ হোৱাৰ সময়ত তাক ৰোধ কৰা যাওক বাল্য বিবাহক উদগনি যোগোৱাসকলক শাস্তি দিয়া যাওক কিন্তু চৰকাৰৰ পক্ষত নহয় এইটো আইনেই কৈছে বাল্য বিবাহ বিৰোধী যিখন আইন আমাৰ হিন্দু মেৰিজ এক্টত হওক বাল্য বিবাহ প্ৰহিবিশ্যনৰ ক্ষেত্ৰত হওক যিখন আইন আছে ইয়াত আইনেই এইটো কথা কৈছে যে যিকোনো মানুহ যোনে বাল্য বিবাহ কৰে বাল্য বিবাহত জড়িত হয় বাল্য বিবাহত উদগনি দিয়ে পিতৃ মাতৃ ইনফেক্ট পুৰোহিতলৈকে এনেধৰণৰ মানুহ গ্ৰেপ্তাৰ হ'ব লাগে উকিলো গ্ৰেপ্তাৰ হ'ব লাগে যদি তেওঁলোকে ইনভল্ভ হৈছে গোটেই প্ৰচেছটোত সেইটো আইনেই কৈছে কিন্তু
কামটো হোৱাৰ সময়ত বা দুবছৰৰ ভিতৰত আমি আজি পাঁচ বছৰ আগতে কোনোবাই বাল্য বিবাহ কৰিলে তেওঁক আজি এৰেষ্ট কৰি লৈ গ'ল চৌবিছ ঘণ্টাৰ ভিতৰতে মাজুলীত চৌবিছজনে দুখন মুকলি হৈ গ'ল কিয় হৈছে এই কেছবোৰ কোৰ্টত টিকি থাকিবনে নাই এইটো ডাঙৰ কথা অভিযানটো আৰু বাল্য বিবাহৰ ক্ষেত্ৰত আমি জানো যে যি মানুহ দোষী হয় নন বেইলেবল অফেন্স এইটো এটা বেইল নাপায় তেনেহ'লে যদি নন বেইলেবল অফেন্স চৰকাৰে এৰেষ্ট কৰা মানুহবোৰে চৌবিছ ঘণ্টাতে কেনেকৈ মুকলি হৈছে তাৰমানে কি নাটক কোৰ্টত যাব পৰা কোৰ্টত ভেলিড হ'ব পৰা গ্ৰাউণ্ডত এৰেষ্ট হোৱা নাই যদি কোৰ্টত ভেলিড হোৱা আইনসন্মত গ্ৰাউণ্ডত এৰেষ্ট হ'লহেঁতেন তেতিয়াহ'লে তেওঁলোকেতো বেইল নাপালেহেঁতেন বেইল পাইছে মানে সেইটো এটা পাব্লিচিটি ষ্টাণ্ট হৈছে আৰু যোনখিনি মানুহে নন বেইলেবল হৈ এৰেষ্ট হৈছে সেইখিনি ক্ষেত্ৰত লিগেলি এৰেষ্ট হৈছে সেইখিনি কাইলৈ আইনেও সেইখিনি গ্ৰহণযোগ্য বুলি বিবেচনা কৰিব আইনৰ দৃষ্টিত আৰু আইনে সেইটোৰ ওপৰত কেছ চলাব তাক দোষী সাব্যস্ত কৰিব কিন্তু যিটো আমি ভাবিছোঁ যে মুখ্যমন্ত্ৰী মহোদয়ে চাগে ভাবিছিল সাধাৰণতে আমাৰো এটা ধাৰণা আছে বা এইটো ধাৰণা সঁচাও হয় বহু ক্ষেত্ৰত যে আমাৰ চৰ চাপৰি অঞ্চলৰ মানুহবোৰক ল'ৰা ছোৱালী সোনকালে ছোৱালী সোনকালে বিয়া দিয়ে আৰু হয়তো মুখ্যমন্ত্ৰীয়ে ভাবিছিল যে চৰ চাপৰি অঞ্চলৰ মানুহৰ কাৰণেই এই কামটো বেছিকৈ কৰা হ'ব কিন্তু মুখ্যমন্ত্ৰী মহোদয়ে পাহৰি গ'ল যে আমাৰ উজনি অসম আমাৰ ট্ৰাইবেল মানুহখিনি য'ত থাকে আমাৰ গাঁৱৰ সাধাৰণ মানুহখিনি য'ত থাকে যাৰ বাবে দুবেলা দুসাজ উপাৰ্জন কৰি খোৱাটো খুবেই কষ্টকৰ তেনে অঞ্চলতো বাল্য বিবাহটো এতিয়াও হৈ আছে এই কথাটো হয়তো তেখেতে আগতে নাভাবিলে তেখেতে পিছতহে দেখিছে যে কৰিছিলোঁ নামনিত হওক বুলি তাৰ এফেক্টটো পৰিলে উজনিত কিন্তু এই সামাজিক ব্যাধিটো ধ্বংস কৰিম বুলি একে ৰাতিতে ধ্বংস হৈ নাযায় আৰু এই সামাজিক ব্যাধিটো ধ্বংস কৰাৰ ক্ষেত্ৰত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিধৰণৰ পদক্ষেপ লৈছে এই ধৰণৰ পদক্ষেপে বাল্য বিবাহ নিৰ্মূল নকৰে কিন্তু মানুহৰ মাজত বৰ বেলেগ ধৰণৰ এটা ত্ৰাসৰ সৃষ্টি কৰিছে আজি এটা কথা স্পষ্ট আইনেও কৈছে বাল্য বিবাহ কৰা মানুহ বাল্য বিবাহৰ লগত জড়িত থকা বা যিকোনো ধৰণে বাল্য বিবাহক উদগনি দিয়া মানুহ আচলতে আইনৰ দৃষ্টিত দোষী তাৰ বিৰুদ্ধে একশ্যন হ'ব লাগে কিন্তু একশ্যন কেতিয়া হ'ব লাগে আমি দেখিছোঁ যে বাল্য বিবাহ হৈ গ'ল বহুত বছৰৰ আগতে ল'ৰা ছোৱালী ডাঙৰ হ'ল মানুহ বয়স হোৱাৰ পাছত আজি উঠাই নিয়া হৈছে আইনত কৈছে যে বাল্য বিবাহটো ইনভেলিড হ'ব তেতিয়াহে পানিছেবলো হ'ব কিন্তু বাল্য বিবাহটো আচলতে অবৈধ বুলি ঘোষণা কৰিবলৈ হ'লে দুবছৰৰ ভিতৰতে কোৰ্টত তাৰ বিৰুদ্ধে কমপ্লেইন দিব লাগিব এতিয়া আজি হিমন্ত বিশ্ব শৰ্মাদেৱ ইমান দীৰ্ঘদিন ধৰি শাসনত আছে তেওঁ বিজেপিত আছিলে কংগ্ৰেছতো আছিলে কিন্তু আমাৰ ডিষ্ট্ৰিক্টে ডিষ্ট্ৰিক্টে আচলতে ইয়াৰ কাৰণে যি প্ৰহিবিশ্যন অফিচাৰ লাগিছিলে সেই অফিচাৰ আজিলৈকে এমপ্লয়ড নহ'ল মুখ্যমন্ত্ৰীয়ে নাজানেই বুলি কৈছে যে অফিচাৰ নাছিলে আগতে গতিকে ইমান যে বছৰে বছৰে বাল্য বিবাহ হৈ থাকিলে ইমান দিনে কিয় হাৰ নাপালে বুলি কৈছে।